নমস্কার, মই পৰশ বৰঠাকুৰ পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনাৰ আৰু মোৰ অৰ্থাৎ আমাৰ চেনেললৈ, যাৰ নাম নিশাৰ কথা কোমল। বাৰু ভাবকচোন, এই পৃথিৱীখনত কতবোৰ মানুহ, অলেখবোৰ মানুহে ভৰপূৰ হৈ আছে আমাৰ এই ধৰণী, আৰু প্ৰতিজন ব্যক্তি বিভিন্ন কৰ্মত ব্যস্ত হৈ থাকে। আজিৰ সময়ত আচলতে আমি নিজৰ বাবেই চিন্তা কৰিবলৈ সময় নাই, কিন্তু আমাৰ মাজতে এনেকুৱা কিছুমান ব্যক্তিও আছে যি কেৱল নিজৰ বাবে নহয় দহৰ বাবেও নিৰন্তৰ কাম কৰি গৈছে, দহৰ বাবে প্ৰতিটো ক্ষণত চিন্তা কৰে। সি হয়তো বিভিন্ন ধৰণেৰে হ'ব পাৰে, এই কৰ্মখিনি হয়তো বিভিন্ন ধৰণেৰে হ'ব পাৰে। কোনোবাই হয়তো ছবিৰ জৰিয়তে, কোনোবাই হয়তো কলাৰ জৰিয়তে, কোনোবাই হয়তো সাহিত্যৰ জৰিয়তে, কোনোবাই হয়তো খেলৰ জৰিয়তে, কোনোবাই হয়তো বিভিন্ন ধৰণৰ সমাজ কল্যাণ কৰ্মৰ দ্বাৰাই হ'ব পাৰে, বিভিন্ন ধৰণেৰে বৰঙণি আগবঢ়াই গৈছে। আৰু এবাৰ ভাবকচোন, আপুনি কৰা এই কাৰ্যখিনিক কোনোবা দিন যদি এটা বঁটাৰে স্বীকৃতি দিয়া হয় কেনে ভাৱ হ'ব, আৰু সেই বঁটা যদি ভাৰতৰ সৰ্বোচ্চ অসামৰিক বঁটা হয় অৰ্থাৎ ভাৰত ৰত্ন হয়, আপোনাৰ কেনে ভাৱ হ'ব? মই ভাবোঁ ভাৰত ৰত্ন কেৱল মাত্ৰ এটা বঁটাই নহয়, ই আচলতে এটা আবেগ, ই এটা অনুভূতি। ভাৰত ৰত্ন কেৱল মাত্ৰ সেই বিশেষ ব্যক্তিজনকেই প্ৰদান কৰা নহয়, ভাৰত ৰত্ন আচলতে সেই ব্যক্তিজনৰ লগত জড়িত প্ৰতিজন মানুহক, সেই ব্যক্তিজনৰ যিখিনি ঠাই হয়, সেই ৰাজ্যখন, সেই জাতিটো, প্ৰতিজন ব্যক্তি, প্ৰতিজন মানুহেই সেই বঁটাটোৰ আচলতে অংশীদাৰ হয়। গতিকে আজি আমি আমাৰ এই আলোচনাত কথা পাতিম ভাৰত ৰত্নৰ বিষয়ে, এই বিশেষ বঁটাটোৰ বিষয়ে, যিটো সৰ্বোচ্চ অসামৰিক বঁটা হয়। এই বঁটাটোত আচলতে কি কি প্ৰদান কৰা হয়, কি কি সুবিধা পায়, কেতিয়াৰ পৰা এই বঁটাটো প্ৰদান কৰিছে, এই সকলোবোৰ আজি আমি এই আমাৰ এই কথা বতৰাত আলোচনা কৰিম। গতিকে ভাৰত ৰত্ন, যাক আমি জুৱেল অফ ইণ্ডিয়া বা ভাৰতৰ মণি বুলিও কওঁ, এই বঁটা পোন প্ৰথমবাৰ 2 জানুৱাৰী 1954 চনত প্ৰদান কৰা হৈছিল ব্যতিক্ৰমী সেৱা আগবঢ়োৱাৰ বাবে। আৰু এই বঁটা প্ৰদান কৰোঁতে কোনো জাতি, বৰ্ণ, বৃত্তি প্ৰভেদ নৰখাকৈ এই বঁটা প্ৰদান কৰা হৈছিল। পৰৱৰ্তী পৰ্যায়ত অৱশ্যে অৰ্থাৎ ডিচেম্বৰ 2011 চনত কিছু সংশোধন কৰা হ'ল, আৰু সৰ্বোচ্চ মানৱীয় প্ৰচেষ্টাত জড়িত যিকোনো ব্যক্তিয়ে এই বঁটা প্ৰাপ্তিৰ বাবে যোগ্য হ'ল। এতিয়া আহোঁ পোনপ্ৰথমবাৰ এই বঁটা কোনে লাভ কৰিছিল। পোনপ্ৰথমবাৰ এই বঁটা প্ৰদান কৰা হৈছিল তামিলনাডুৰ পূৰ্বৰ মুখ্যমন্ত্ৰী চি ৰাজাগোপালাচাৰী, তাৰপিছতে ভাৰতৰ দ্বিতীয় ৰাষ্ট্ৰপতি আৰু প্ৰথম উপৰাষ্ট্ৰপতি সৰ্বপল্লী ৰাধাকৃষ্ণনক এই বঁটা প্ৰদান কৰা হৈছিল, যাৰ স্মৰণত আজি আমি শিক্ষক দিৱস পালন কৰোঁ। আৰু নোবেল বঁটা বিজয়ী তথা পদাৰ্থ বিজ্ঞানী চি ভি ৰমন, তেখেতক এই বঁটা প্ৰদান কৰা হৈছিল, যাৰ নামত আজি আমি ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস পালন কৰোঁ অৰ্থাৎ নেশ্যনেল ছায়েন্স ডে আমি পালন কৰোঁ। গতিকে এই তিনিগৰাকী ব্যক্তিক পোনপ্ৰথমবাৰ ভাৰত ৰত্নৰে অলংকৃত কৰা হৈছিল। আৰু এটা কথা আপোনালোকক মই জনাওঁ, প্ৰথম অৱস্থাতে অৱশ্যে এই বঁটা মৰণোত্তৰভাৱে প্ৰদান কৰা হোৱা নাছিল, কিন্তু 1955 চনত ইয়াৰ নিয়মত কিছু সাল সলনি কৰিলে আৰু তাৰপিছত মৰণোত্তৰভাৱেও এই বঁটা প্ৰদান কৰা হ'ল। আৰু আপোনালোকে জানিবলৈ পাই সুখী হ'ব যে ভাৰতৰ পূৰ্বৰ প্ৰধানমন্ত্ৰী লাল বাহাদুৰ শাস্ত্ৰীক পোনপ্ৰথমবাৰ মৰণোত্তৰভাৱে এই বঁটা প্ৰদান কৰা হৈছিল। আৰু আপোনালোকৰ সকলোৰে পৰিচিত নাম শচীন তেণ্ডুলকাৰ, 2014 চনত সকলোতকৈ কনিষ্ঠতম ব্যক্তি আছিল, তেখেতৰ তেতিয়া বয়স আছিল 40 বছৰ। গতিকে শচীন তেণ্ডুলকাৰ সকলোতকৈ কনিষ্ঠতম ব্যক্তি আছিল যাক ভাৰত ৰত্নৰে অলংকৃত কৰা হ'ল। আৰু তাৰপিছতে সমাজ সংস্কাৰক ধন্দো কেশৱ কাৰ্বে, যাক নেকি তেখেতৰ 100তম জন্মবাৰ্ষিকীত এই বঁটা প্ৰদান কৰা হৈছিল। তাৰোপৰি প্ৰথমগৰাকী কণ্ঠশিল্পী যাক এই বঁটা প্ৰদান কৰা হৈছিল, তেখেতৰ নাম হৈছে MS শোভালক্ষ্মী। আৰু প্ৰথমগৰাকী অভিনেতা যি এই বঁটা লাভ কৰিছিল, তেখেতৰ নাম হ'ল MG ৰামচন্দ্ৰন। আৰু এইটোৱেই নহয় যে একমাত্ৰ ভাৰতত জন্ম হোৱা লোকসকলেহে এই বঁটা লাভ কৰিছে, বিদেশৰ মাটিত জন্ম হোৱা লোককো এই বঁটাৰে অলংকৃত কৰা হৈছে। তাৰ ভিতৰত উল্লেখযোগ্য নাম হৈছে, মই নেচাৰেলাইজ চিটিজেন বুলি ক'ম, মাদাৰ টেৰেছা। তাৰপিছতে ব্ৰিটিছ ইণ্ডিয়াত জন্ম হোৱা কিন্তু পাকিস্তানৰ নাগৰিক আব্দুল গাফৰ খানকো এই বঁটা প্ৰদান কৰা হৈছিল। আৰু শান্তিৰ দূত আৰু ছাউথ আফ্ৰিকাৰ পূৰ্বৰ ৰাষ্ট্ৰপতি নেলছন মাণ্ডেলাকো এই বঁটাৰে স্বীকৃতি দিয়া হৈছিল, তেখেতৰ যিখিনি কৰ্মৰে তেখেতে এই পৃথিৱীত আগবঢ়ালে, শান্তিৰ বাবে যিখিনি তেখেতে কাম কৰিলে,
তেখেতৰ এই কৰ্মৰাজাৰ যি স্বীকৃতি দি ভাৰত চৰকাৰে ভাৰত ৰত্নৰে তেখেতকো অলংকৃত কৰে। এনেকুৱা নহয় যে বাট আৰু সময় সদায় সুগম হয়। এই অনুষ্ঠানো কিছু সমস্যাৰ সন্মুখীন হৈছিল, অৰ্থাৎ বঁটা প্ৰদান কৰা অনুষ্ঠান বা কাৰ্যসূচী কিছু সমস্যাৰ সন্মুখীন হৈছিল এটা সময়ত। জুলাই 1977ৰ পৰা জানুৱাৰী 1980লৈকে এই বঁটা প্ৰদান কৰা অনুষ্ঠান বন্ধ ৰখা হৈছিল, অৰ্থাৎ ইয়াত বাধা আৰোপ কৰা হৈছিল। সেই সময়ত চৰকাৰ সলনি হৈছিল, প্ৰতিখন চৰকাৰৰ নিজৰ কিছু দৃষ্টিভংগী থাকে। আজি অৱশ্যে আমি এই বিষয়ত কথা পাতিবলৈ নিবিচাৰোঁ বা অহাও নাই। তাৰপিছত পুনৰবাৰ আগষ্ট 1992ৰ পৰা ডিচেম্বৰ 1995লৈ কিছু সাংবিধানিক বৈধতাক প্ৰত্যাহ্বান জনোৱা হৈছিল কিছু PIL-ৰ জৰিয়তে। PIL অৰ্থাৎ পাব্লিক ইণ্টাৰেষ্ট লিটিগেশ্যন। গতিকে এনেকুৱা নহয় যে মই যিদৰে আগতে এই ইতিমধ্যে কৈছোঁ যে সদায় সুগম হ'ব, কিছু বাধাৰ সন্মুখীন হৈছিল, প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল। গতিকে বিতৰ্কৰ মাজতো আছিল এই বঁটা প্ৰদান অনুষ্ঠান, কিন্তু আজি আমি আচলতে এই বিতৰ্কৰ বিষয়ে আলোচনা নকৰোঁ বা পাতিবও নিবিচাৰোঁ। আমি ইয়াৰ ধনাত্মক দিশটোহে বেছি গুৰুত্ব আৰোপ কৰিব লাগে বুলি মই ভাবোঁ। এতিয়া আহোঁ এই বঁটা প্ৰদান কৰা অনুষ্ঠানৰ কি প্ৰক্ৰিয়া হয়, আচলতে কেনেধৰণে এই বঁটা প্ৰদান কৰা হয় আৰু যি বঁটা পায় বা বঁটাৰ প্ৰাপ্তিৰ যোগ্য হয় তেখেতসকলে কি কি সুবিধা পায়, কি কি পায় লগত, এই বিষয়ে আলোচনা কৰোঁ। ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰীয়ে আচলতে তিনি, যদিও কোনো আনুষ্ঠানিকতা নাই, মাননীয় প্ৰধানমন্ত্ৰীয়ে ৰাষ্ট্ৰপতিলৈ তিনিগৰাকী ব্যক্তিৰ নাম পঠিয়ায় আৰু তেখেতৰ পৰামৰ্শ বিচাৰি। কিন্তু 1999 চনত চাৰিগৰাকী ব্যক্তিক পোনপ্ৰথমবাৰ ভাৰত ৰত্নৰে স্বীকৃতি দিয়া হৈছিলে। আৰু এটা কথা কওঁ যে এই বঁটাৰ লগত আচলতে এখনি প্ৰমাণ পত্ৰ পায় য'ত নেকি ভাৰতৰ মাননীয় ৰাষ্ট্ৰপতিৰ হস্তাক্ষৰ থাকে, অৰ্থাৎ ছিগনেচাৰ থাকে, আৰু তাৰ লগতে এটি মেডেল প্ৰদান কৰা হয়। এই বঁটাৰ লগত কোনো আৰ্থিক সাহাৰ্য আগবঢ়োৱা নহয়। আৰু এটা কথা কওঁ যে এই যিসকল ব্যক্তি এই বঁটা লাভ কৰে বা অলংকৃত হয় এই বঁটাৰে, তেখেতসকলে নিজৰ নামৰ আগত আচলতে ভাৰত ৰত্ন বুলি লিখিব নোৱাৰে। ইউ কেনট ইউজ এ চাফিক্স বা প্ৰিফিক্স এজ ভাৰত ৰত্ন বিফ'ৰ অৰ আফটাৰ দ্য নেম। ইয়াত এটা নিয়ম আছে যে আপুনি নামটো লিখাৰ লগতে আপুনি লিখিব লাগিব যে এৱাৰ্ডেড ভাৰত ৰত্ন বাই দি প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, অৰ্থাৎ ভাৰতৰ মাননীয় ৰাষ্ট্ৰপতিৰ দ্বাৰা ভাৰত ৰত্নৰে অলংকৃত বুলি আপুনি নামৰ পিছত লিখিব পাৰে। এইটো মাননীয়, এইটো আমাৰ সাংবিধানিক সংবিধানত ইয়াৰ উল্লেখ আছে, আৰ্টিকল 18(1)ত এই বিষয়ে উল্লেখ আছে যে আপুনি যদিও বঁটা লাভ কৰে, আপুনি আপোনাৰ কেনেদৰে ভাৰত ৰত্ন লিখিব পাৰিব নিজৰ নামৰ আগত বা নামৰ পিছত, এইটো এটা নিয়ম আছে যি বিষয়ে আমি জনাটো খুবেই প্ৰয়োজনীয়। এতিয়া জনাওঁ যে ভাৰত ৰত্ন যিসকল ব্যক্তিয়ে পায় বা লাভ কৰিছে, সেই প্ৰমাণপত্ৰ আৰু মেডেলৰ বাহিৰেও তেখেতসকলক এখন ডিপ্ল'মেটিক পাছপৰ্ট দিয়া হয়। তাৰোপৰি সেই ব্যক্তিজন যিখন ৰাজ্যলৈকে নাযাওক কিয়, তেখেতক ৰাজ্যিক মৰ্যাদা দিয়া হয়। আৰু ভাৰত চৰকাৰৰ নিজৰ বিমান সেৱা এয়াৰ ইণ্ডিয়াত এক্সিকিউটিভ ক্লাছত বিনামূলীয়াকৈ ভ্ৰমণ প্ৰদান কৰা হয় তেখেতসকলক। এতিয়ালৈকে মুঠ 48গৰাকী ব্যক্তিয়ে আজিলৈকে ভাৰত ৰত্নৰে অলংকৃত হৈছে। ইয়াৰে ভিতৰত 14গৰাকীক মৰণোত্তৰভাৱে প্ৰদান কৰা হৈছে। আজিৰ এই সীমিত সময়ত সম্ভৱ নহয় যে মই সকলোৰে নাম ল'ম, তথাপিতো মই গৌৰৱান্বিত অসমীয়া হিচাপে যে আমাৰ অসমৰ দুগৰাকী বিশিষ্ট ব্যক্তিকো ভাৰত ৰত্নৰে অলংকৃত কৰা হৈছিল। প্ৰথমগৰাকী ব্যক্তি হৈছে স্বৰ্গীয় গোপীনাথ বৰদলৈ, অসমৰ প্ৰথম মুখ্যমন্ত্ৰী। তেখেতক 1999 চনত ভাৰত চৰকাৰে ভাৰত ৰত্নৰে অলংকৃত কৰিলে। তাৰপিছত সুধাকণ্ঠ, তেখেতৰ আজীৱন সংগীতৰ যাত্ৰাক সন্মান জনাই 2019 চনক মৰণোত্তৰভাৱে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱকো ভাৰত ৰত্নৰে অলংকৃত কৰা হ'ল। এতিয়া কথাটো হ'ল যে প্ৰতিজন ব্যক্তিয়ে যে ভাৰত ৰত্ন পাব সেইটো সম্ভৱ নহয়, কিন্তু প্ৰতিজন ব্যক্তিয়ে আচলতে ভাল হ'ব লাগে, সমাজৰ প্ৰতি দায়বদ্ধ হ'ব লাগে। সৰুৱেই হওক লাগিলে কামটো, সৰু ডাঙৰ বুলি কোনো কথা নাই, সৰুৱে হওক লাগিলে কামটো, ক্ষুদ্ৰই হওক লাগিলে কামটো, আচলতে মনৰ পৰা কৰিব লাগে, হেঁপাহেৰে কৰিব লাগে, কিছু এটা ভাল হোৱাৰ বাবে কৰিব লাগে। গতিকে আজি আৰু বেছি সময় আপোনালোকৰ নষ্ট নকৰোঁ,
আশা করো যিখিনি আপনার জনা যীমিত ইনফরমেশন বা বার্তা আপনার মানে আগবহালো আপনার উপকৃত হব, ভাল পাইছে নিশ্চয় শুনি। আপনার মন্তব্য আগবহাব কমেন্ট বক্সত। কাইলৈ পুনৰ লগ পাম, আজিলৈ আহিছো, ধন্যবাদ।